যোৱা বাৰ ফেব্ৰুৱাৰী তাৰিখে অসমৰ বিত্তমন্ত্ৰী অজন্তা নিয়োগ বাইদেৱে অসম বিধানসভাত যেতিয়া বাজেট দাখিল কৰিছিলে সেই বাজেটৰ পিছত বিভিন্নজনে বিভিন্ন বক্তব্য আগবঢ়াইছে এই বাজেটখনৰ সন্দৰ্ভত আৰু আমি অনুসূচিত জাতি যুৱশ্যত্ৰ পৰিষদ অসমেও আমি বাজেটখনৰ সন্দৰ্ভত এটা পৰ্যবেক্ষণ আমি ৰাখিছিলোঁ কিন্তু যোৱা বিছ আৰু একৈছ তাৰিখে আমাৰ কেন্দ্ৰীয় অষ্টমবাৰ্ষী প্ৰতিষ্ঠা দিৱস আছিলে আৰু কেন্দ্ৰীয় অষ্টমবাৰ্ষিক পৰিচয় দিৱসত আমি ব্যস্ত থকাৰ বাবে বজাৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰা আৰু বাজাৰ সন্দৰ্ভত বিস্তৃত এক আমি আলোচনাৰ আমি সুবিধা পোৱা নাছিলোঁ কিন্তু আমি এতিয়া পৰ্যায় দিৱস পাৰ হ'ল আমি কেইটামান কথা আমি উপলব্ধি কৰিছোঁ যে এই বাজেটখনৰ জৰিয়তে হিতাধিকাৰী সৃষ্টি কৰি কেনেকৈ ভোট আদায় কৰিব পাৰি বা বিজেপি প্ৰকাৰৰ কেনেকৈ মানুহ গোটাব পাৰি সেইটোতহে বেছি গুৰুত্ব দিয়া যেন লাগিছে ইয়াৰ পৰিৱৰ্তে অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ যিটো উন্নয়ন হ'ব লাগে বা যি কল্যাণ হ'ব লাগে তাৰ বাবে যি পুঁজি নিৰ্ধাৰণ কৰিব লাগে আঁচনি ল'ব লাগে এইবিলাক সন্দৰ্ভত কিন্তু বিশেষ গুৰুত্ব দিয়া হোৱা নাই এতিয়া আমাৰ অসমৰ অনুসূচন জাতি উন্নয়নৰ বাবে বিশেষ কোনো ধৰণৰ পেকেজ বা বিশেষ কোনো ধৰণৰ ঘোষণা এই বাজেটত উল্লেখ নাই সংৰক্ষণ ব্যৱস্থা কেনেকৈ এই চৰকাৰখনে আগুৱাই নিব বা মহিলাসকলক কেনেকৈ সৱলীকৰণ কৰিব আমাৰ যিসকল মৎস্যজী পৰিয়াল আছে তেওঁলোকক কেনেকৈ সকাহ দিব এই সন্দৰ্ভত কোনো ধৰণৰ বিশেষ কোনো ধৰণৰ এই বাজেট উল্লেখ নাই অতি দুখ লগাকৈ এটা কথা অসম চৰকাৰে এই বাজেটত উল্লেখ কৰা হৈছে যে শৈক্ষিক পাৰদৰ্শিতাৰ ওপৰত নিৰ্ভৰ কৰি অনুসূচিত জাতিৰ ছাত্ৰ ছাত্ৰীসকলক বিশেষ আৰ্থিক বিশেষ উদ্যম মানে এটা আৰ্থিক সকাহ দিব আৰু স্কলাৰশ্বিপ প্ৰদান কৰিব এনেকুৱা মই ভাবোঁ যে বৈষম্য হ'ব নোৱাৰে স্কলাৰশ্বিপটো অৰ্থাৎ ছাত্ৰ জলপানীটো প্ৰতিজন অনুসূচিত জাতি আৰু জনজাতিৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে আদায় দিয়া হৈছে পূৰ্বৰ পৰা এতিয়াও দিব লাগিব ভৱিষ্যত দি থাকিব লাগিব এইটো আমাৰ অনুসূচিত জাতি যুৱত মূল দাবী কিন্তু বিত্তমন্ত্ৰীগৰাকীয়ে চাৰিশ তিৰান্নব্বৈ দশমিক বাসত্তৰ কোটি টকা যি অনুসূচিত জাতিৰ সবলীকৰণে উল্লেখ কৰিছে এইটো এটা ভেকোষণা চল্লিছ লাখ মানুহ আছে অসমৰ অনুসূচিত জাতিৰ মানুহ এই চল্লিছ লাখ অনুসূচিত জাতি মানুহৰ শাৰীৰিক উন্নয়নৰ বাবে সৰ্বতোপ্ৰকাৰ উন্নয়নৰ বাবে মই ভাবোঁ যে নহ'লেও পাঁচ হাজাৰ কোটি টকা এই বাজেট উল্লেখ কৰিব লাগে ইফালে লাখ লাখ কোটি টকাৰ ধাৰ লৈছে এইখন চৰকাৰে কিন্তু পাঁচ হাজাৰ কোটি টকা ন্যূনতম হ'লেও অনুসূচিত জাতিৰ উন্নয়নৰ বাবে ছাত্ৰ ছাত্ৰীসকলক উন্নয়নৰ বাবে মহিলাৰ সৱলীকৰণৰ বাবে নিবনুৱা সংস্থাপনৰ কাৰণে উল্লেখ কৰিব লাগে কোনো বিশেষ পুঁজি উল্লেখ কৰা নাই অৰ্থাৎ বাজেটখনৰ জৰিয়তে অসমৰ অনুসূচিত জাতি আৰু জনজাতিসকলক কোনো যে উন্নতি নহয় এই কথা স্পষ্ট হৈ গ'ল আৰু সেইবাবে এই বাজেটত আমাক যেনেকৈ বঞ্চনা কৰিছে এই বাজেটৰ পৰা যেনেকৈ আমাক বৈষম্য কৰা হৈছে অনুসূচিত জাতিসকলক যেনেকৈ কোনো ধৰণৰ বিশেষ পেকেজ নিদিলে বা বিশেষ পেকেজ দিবলৈ চেষ্টাও নকৰিলে গতিকে ইয়াৰ প্ৰতিবাদ অহা আঠাইছ তাৰিখে বিধানসভাৰ চলি থকাৰ মুহূৰ্তত আমি গুৱাহাটী মহানগৰীত অনুসূচিত জাতি যুৱস্থ অসমে আমি ধৰ্ণা কাৰ্যসূচী পালন কৰিম আৰু সেইদিনাৰ পৰা আমি পুনৰ আন্দোলনমুখী হ'বলৈ চেষ্টা কৰিম চেষ্টা কৰিম মানে আমি এটা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে আমি আন্দোলন কৰিব লাগিব আন্দোলন নকৰিলে যে অসমৰ অনুসূচিত জাতি মানুহে যে একো নাপায় এই কথাটো স্পষ্ট হৈ গ'ল আৰু সেইবাবে আমি অনুসূচিত জাতি যুৱস্তা গোটেই বাজেটখন আমি বাজেটখন আমি ভালদৰে পৰ্যবেক্ষণ কৰিলোঁ আৰু বাজেটখন পৰ্যবেক্ষণ কৰাৰ পিছত আমাৰ অঞ্চল আত্মা কৈ উঠিছে যে আমাক বঞ্চনা কৰা হৈছে আমাক প্ৰবঞ্চনা কৰা হৈছে যে অনুসূচিত জাতি মানুহক বঞ্চনা আৰু প্ৰবঞ্চনা সদায় কৰি থাকিব এনেকুৱা হ'ব নোৱাৰিব পূৰ্বতে কৰিছিলে অস্পৃশ্যতা বৈষম্য এতিয়া যদিও অস্পৃশ্যতা হ'লে কিছু কমিবলৈ আৰম্ভ কৰিছে বৈষম্য আছে আৰু এই বৈষম্যৰ ৰজাঘৰৰ চৰকাৰ উদ্যোগত আছে এনেকুৱা লাগিছে যেন বৰ্ণবাদী চিন্তা চৰ্চাৰে মুখ্যমন্ত্ৰীগৰাকীয়ে অসমখন পৰিচালনা কৰিছে আৰু আমাৰ দৰে সংৰক্ষণ ব্যৱস্থাত থকা শ্ৰেণী জনগোষ্ঠীবিলাকক মানে মানে আপোনাৰ অত্যাচাৰ কৰিছে বঞ্চনা কৰিছে শোষণ কৰিছে আৰু সেইবাবেই আমি পুনৰ আন্দোলনৰ বাহিৰে যে বিকল্প নাই এই কথাটো স্পষ্ট হৈ পৰিছে আৰু আমি আঠাইছ তাৰিখে অনুসূচিত জাতি যুৱত্ৰ পৰিষদে গুৱাহাটী মহানগৰীৰ পৰা আন্দোলন কৰিম আৰু অসম চৰকে স্মাক পত্ৰ প্ৰেৰণ কৰিম আৰু এই যি বাজেট এই বাজেট সংশোধন কৰি হ'লেও আমাৰ বাবে বিশেষ পেকেজ গ্ৰহণ কৰিব লাগিব আৰু যদি গ্ৰহণ নকৰে এই চৰকাৰখনৰ বিৰুদ্ধে কিন্তু আমি মাৰবা থিয় হ'ম কোনো কাৰণতে এই চৰকাৰখনৰ ৰেহাই দিয়া নহ'ব